এই মুহূর্তে আমি উপস্থিত হয়েছি বোকাখাত বিধানসভা সমষ্টিত। দনং কাজিরঙ্গা লোকসভা সমষ্টির অধীনত থাকা আন একটা সমষ্টি হয়েছে বোকাখাত সমষ্টি। আর বোকাখাত সমষ্টি এই মুহূর্তে আমি বোকাখাত সমষ্টির লোকসকল মতামত সংগ্রহ করি, তেওঁলোকে কি কয় এইবার নির্বাচনের বতাজাক কার ফালে বেশি বলিছে, কেনেকুয়া প্রার্থীক বোকাখাতবাসী পছন্দ করে, কেনে প্রার্থীক বোকাখাতবাসী জয়ী করাব বিচাৰে, আমি এইটো যে তেওঁলোকৰ মন্তব্য লোবলৈ চেষ্টা করি। আর এই মুহূর্তে আমার সঙ্গে দুগৰাকীক জ্যেষ্ঠ ব্যক্তি আছে, বোকাখাতৰ দুগৰাকীক জ্যেষ্ঠ ব্যক্তি, তেওঁলোকৰ মতামত লোবলৈ চেষ্টা করছো। দাদা কেনেকুৱা, ভালে আছে? কেনেকুৱা নির্বাচন আহিছে, নির্বাচনের বতাহ বলিছে ইতিমধ্যে বোকাখাতত কেনেকুৱা? বোকাখাতত ভাল, খুব ভাল। যেহেতু বোকাখাতত বিজেপি প্রার্থী কামাখ্যা প্রসাদ দাসা বিপুল ভোটত জিকি যাব বোকাখাতৰ, যেহেতু বিগত কালচোৱাত ভারতীয় জনতা পার্টিয়ে যথেষ্ট কাম করেছে, বাট পথৰ কাজ আৰু বিভিন্ন ধরনের কাম করেছে, কাম করার পাছত কামাখ্যা প্রসাদ দাসা বহুত ভোটত জিকিব। আর এগারী প্রার্থী আছে, সেগারী হয়েছে কংগ্রেসের, সেই প্রার্থীগারী বোকাখাতত প্রভাব কেনকা দেখিছে? বোকাখাতৰ প্রভাব নাই, একচুয়ালি মানে কি সৰুপথাৰ সমষ্টি আছিলে, আর বোকাখাতৰ মানুহে তেখেতক চিনি নাপায় ভালকে। করোনার সময়ত তেখেত মানে কোনো সমষ্টির কোনো জায়গাত অহা নাছিলে, মানুহক খবর খাতি লওয়া নাছিলে। কামাখ্যাত আছে, আহিছিলে মানে যথেষ্ট প্রত্যেকটা সমষ্টিতে গৈছে, আর বিজেপি কর্মীসকলেও আমি দেখিছো, বিজেপি কর্মীসকলেও মানুহক সহায় সহযোগিতা করেছিল, মানে যার কারণে আপনাদেরকে কামাখ্যা প্রসাদ দাসাক আপনাদেরকে সহযোগিতা আমি করিম, তেখেতকে সহযোগিতা করিম, আর তেখেতে জিকিব। আপনার ওসরলে আইসো, নির্বাচন আহিলে হয়, নির্বাচনের বতা বলিছে, বলি আছে, কেনেকুয়া বোকাখাতত কেনেকুয়া? নির্বাচনের বতাটো ধুনিয়া, সুন্দরভাবে, একদম সুন্দরভাবে চলি আছে, মানে কোনো হাই কাজিয়া কোনো কারো ই কোনাই, সবে নিজের নিজের কাম করে আছে, সুন্দরভাবে পার হব। মানে যা দুগৰাকী কই প্রার্থী আছে, এই দুগৰাকীৰ ভিতৰত আপুনি কাক বেছি পছন্দ করে, আর বোকাখাতবাসীয়ে কাক বেছি পছন্দ করে? বোকাখাতবাসীয়ে তো মই জনাত মানে আমার সেই কামাখ্যা প্রসাদ দাসা বলা মানুষজনকে বেশি পছন্দ করে আছে। কামাখ্যা প্রসাদ দাসা কিয় পছন্দ করে? তখন মানে একদম গ্রাস লেভেলত যায়, ঘরে ঘরে সোমায়, সবর লগত চা চিনাকি আছে, কিবা এটা হলেও মানে মাত এখার দিয়ে, কিন্তু ইগৰাকীক আমি আজিলৈকে দেখাই নাই। বোকাখাতৰ যিগৰাকী বিধায়ক, বর্তমানের এগারী মন্ত্রী, তেখেতর যে প্রভাব ইয়াত কেনেকুৱা? যথেষ্ট ভাল, কাম কেনেকুৱা? উন্নয়ন উন্নয়ন ধুনিয়া, কোনো এটা মানে কাম নথকা নাই, কাম শেষেই প্রায়, ইয়াত মানে সমস্যা নাই নেকি? এটা বোকাখাতৰ সমস্যা নাই, দুই এটা থাকিব, এইটো লাহে লাহে পর্যায়ক্রমে চলি থাকিব, কারণ এহেতর তিনি বছর পার হয়েছে, আর দুবছর আছেই, দুবছর আর কাম শেষেই হয়ে, মানে কাম নাই বলে, রাস্তা ঘাট সব সুন্দরভাবে হয়ে আছে, এটা শিওর শিওর। এবার আপনার পাল্লাখন মানে বেশি ভারী হব বিজেপির? বিজেপির ভারী হব নিশ্চয়, কাম করেছে, উন্নয়ন দেখাইছে, এনে বহুত কাম করেছে, মো কিছু না মানে আশ্চর্য ভাবে এনেকা কাম করেছে, আমি মানে জনাত মানে ইমান কাম দেখাই নাছিল, যত বোকা রাস্তাত খোজকাড়ি তো পকা রাস্তাত খোজকাড়ি আছে। আন এগারী লোক আছে, তেওঁৰ মতামত লোবলৈ চেষ্টা করিম, তেওঁ কি কয়? আপনার ওসরলে আহিছো, যুবসামে কি ভাবে এবার নির্বাচনত কার পাল্লাখন বেশি ভারী হব বলে ভাবিছে? আমি যি দেখিছো, আমি শাসক পক্ষৰ পাল্লাখন অকণ ভাৰী যেন অনুভৱ কৰিছো। কিয়? তেওঁলোকৰ প্ৰাৰ্থীগৰাকীক আমি দেখিছো গাঁৱে ভূঁয়ে, ইজন প্ৰাৰ্থীক আমি বিৰোধী প্ৰাৰ্থীগৰাকীক আমি ইমান দেখা নাই, সেইকাৰণে আমি ভাবিছো শাসক পক্ষ মানে অকণমান খনপুটত আছে যেন লাগিছে আমাৰ, মানে মানে যুবচামে, বোকাখাতৰ যুবচামে শাসকীয় পক্ষৰ যিগৰাকী প্ৰাৰ্থী অৰ্থাৎ কামাখ্যা প্ৰসাদ দাসাক পছন্দ কৰিছে? হয়, পছন্দ কৰিছে কামাখ্যা প্রসাদ দাসা ডাঙৰীয়া, তেওঁ আহিছে মানে ঘূৰিছে, আমি দেখিছো তেওঁৰ বাটে পথে গৈ। আৰু বাকী বিৰোধী যিগৰাকী কংগ্ৰেছ মহাজোঁটৰ যিগৰাকী প্ৰাৰ্থী, তেখেতক? তেখেতৰ নামটো শুনিছোঁ কিন্তু তেখেতক দেখা নাই আজিলৈকে, দেখা আজিলৈকে দেখা নাই মানে তেখেতক। কিয়, বোকাখাতলৈ তেওঁ নাহে নেকি, অহাই নাই নেকি আজিলৈকে? আহিছে যদিও, আমি নিৰ্বাচনটোতো একেবাৰে কাষ পালে। হয় হয়, তেওঁ আহিছে যদিও আমি মানে দেখা নাই, কিন্তু তেওঁ হয়তো তেওঁলোকৰ দলৰ মানুহৰ লগত ঘূৰিছে চাগে, কিন্তু ইমান দেখা নাই আমি, পাব্লিকে দেখা নাই মানে আমি। সাধারণ লোকসকলের মাজলৈ যাম, বিভিন্ন লোক আছে বোকাখাতৰ, যেহেতু আমি মাজভাগত এই মুহূর্তত আছো, গতি সেই লোকসকলে কি কয়, তেওঁলোকৰ মতে এইবার কার পাল্লা ভারী হব? আমি যেহেতু বোকাখাত বিধানসভা সমষ্টিত আছো, বোকাখাত বিধানসভা সমষ্টি দনং কাজিরঙ্গা লোকসভা সমষ্টির অধীনত থাকা এটা সমষ্টি, এই সমষ্টিত কোনে কাক বিচাৰে,
এই সমষ্টিত প্রার্থীসকলের উপর কিবা ক্ষোভ আছে নাকি সাধারণ রাইজর? আমি এইটো যে তেওঁলোকৰ মন্তব্য লোবলে চেষ্টা করছো মুকলিক কৈছে, কাক বিচাৰে অন কেমেৰাত কৈছে কোনগৰাকী প্রার্থীক তেওঁলোকে এবার ভোট দিব বিচাৰে, এই সকল সাধারণ লোকৰ মাজত কেনে প্রভাব, কোনগৰাকী প্রার্থীর প্রভাব বেশিকৈ পৰিছে, আমি সেই কথাও তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা করি। প্রথমে আপনার ওসরলে আছো, ব্যস্ত আছে, কেনেকুৱা খবৰ? কেনেকুৱা খবৰ? ভালেই, বিহু আহি আছে। কিমান ভাল? বহুতে ভালে, বিহুটো আহি আছে গম পাইছো, বিহুৰ সমান্তৰালকৈ কিন্তু নির্বাচনও আহি আছে। হয় হয়, নির্বাচনৰ বতাহ কেনেকুৱা ইয়াত? ভালে, ঠিক আছিলে। কাৰ পাল্লাখন এবাৰ নির্বাচনত বেছি ভাৰী হ'ব নিচিনা লাগে? বৰ্তমান চৰকাৰে আহিব বুলি আহিছে, মানে বিজেপি চৰকাৰ। বিজেপি চৰকাৰ কিয়? বিজেপিয়ে ভাল কামে কৰি আছে, এতিয়া যিখিনি কাম কৰি আছে সকলোকে যিবোৰ দিবলগীয়া আছে সবকে দিছে বাৰু, আমিও সুখী হৈছোঁ বাৰু বিজেপি। কাজি নেমুক জাতীয় ফল ঘোষণা কৰাৰ পিছত কাজি নেমু, এটা কাজি নেমুৰ দাম এই মুহূৰ্তত 15 টকা, কিনিছে নাই পাব্লিকে? কিনিছে নাই? আমি বাৰু 15 টকাত বিকা নাই, 10 টকাই বিকি আছোঁ, 3টা পিছত 10 টকাত কিনিছে নাই? 10 টকাত কিনি আছে বাৰু, আগতকৈ চাগে কম কিনিছে, যদি আগতে জোতা লাগিছিলে এতিয়া চাগে এটা বা এফালে হৈ যায়। নাই, দাম হলে মানে কিনে বাৰু, মানুহে বেছিকৈ কিনে, খাবই লাগিব, খাবই লাগিব মানে কি। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন লোক আছে, আন বহু লোক আছে, মই তেওঁলোকৰ পৰা মতামত ল'বলৈ চেষ্টা কৰিম। কেনেকুৱা দাদা, একদম আমন জমনকৈ বহি আছে যে, কিয়? এই এনেই বহি আছোঁ, কাষ্টমাৰ নাই দোকানত। যিহেতু লোকসভা নিৰ্বাচন পালেহি, সাজু হৈছে নাই? হৈছে, হৈছে। কাৰ পাল্লাখন এবাৰ বেছি ভাৰী হ'ব যেন লাগিছে? বিজেপিয়ে হ'ব যেন লাগিছে। কিয় হ'ব? বিজেপিয়ে কি এনে কাম কৰিছে যে বিজেপিৰ পাল্লাখন বেছি ভাৰী? এতিয়াতো চবে হেৰি, তেওঁকে আপোনাৰ মতে বিজেপিয়ে কি কৰিছে যাৰ কাৰণে বিজেপিক আমি ভোট দিব লাগে, কিবা কৰিছে জানো? একোটো কৰা নাই, আমিয়ে পোৱা নাই ৰাহন লাগিলে। কি পোৱা নাই? একোৱে পোৱা নাই, আঁচনিটো বহুত কিবা কিবি আঁচনি আছে, একোৱে পোৱা নাই আজিলে, একোৱে পোৱা নাই। তাৰপিছতো বিজেপি যাব লাগে বুলি আপুনি কিয় ক'লে? চবেতো তেওঁকে হেৰি ছাপোৰ্ট কৰি আছে না, মানে বেলেগে কৰিছে কাৰণে আপুনিও বিজেপিকে ছাপোৰ্ট? হয়। ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিভিন্নজনৰ বিভিন্ন মতামত আমি ইতিমধ্যে সংগ্ৰহ কৰিছোঁ, বিভিন্ন লোক আছে তেওঁলোকৰ মতামত লৈছোঁ। আন এগৰাকী লোক আছে, ক'ৰ পৰা আহিলে দাদা? বুঢ়ী এটাৰ খুঁটি খুলি কি আনিলে? ইলেকশ্যন কৈছে দক্ষিণা, কিহৰ দক্ষিণা? এইটো মা ভগৱতী, মা ভগৱতী। ঠিক আছে, আপোনালোকে আপোনালোকৰ কাম কৰি থাকিব, আমি দুটামান কথা পাতোঁ। নিৰ্বাচন নিৰ্বাচন লাগিছে নাই কাম? লাগিছে বাৰু, গাত লাগিছে। ইয়াত এই সমষ্টিৰ যে প্ৰাৰ্থী দুগৰাকী চিনি পায়নে? মোৰ চিনি নাপাওঁ। এগৰাকীকো চিনি নাপায়? নাপাওঁ। এগৰাকী বাইদেউ আছে, বাইদেউ তামোল খাই পুৰা একদম ৰঙা হৈ আছে, ক'ত ঘৰ আপোনাৰ? মোক পোহৰাত বজাৰ কৰিব আহিছোঁ। ভালে আছে? ভালে। কি বজাৰ কৰিলে? কাপোৰ কানি বজাৰ কৰিছোঁ, শাক পাচলি নিম, এই বস্তু বহুত দামী, কাপোৰ কানি বা ধৰি পেলাই চবেই দাম। এতিয়া নিৰ্বাচন আহিলে, নিৰ্বাচনত এইবাৰ কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন আপোনাৰ লাগিছে? বিজেপিয়ে হ'ব যেন লাগিছে আৰু। কিয়? নহয়, গৈ আছে যেতিয়া, জিকি আছে যেতিয়া। বিজেপিৰ যিগৰাকী প্ৰাৰ্থী তেওঁৰ বিপৰীতে কংগ্ৰেছ মহাজোঁটৰ যিগৰাকী প্ৰাৰ্থী, এগৰাকী মহিলা প্ৰাৰ্থী, আপুনি সেই মহিলাগৰাকীক ছাপৰ্ট কৰিব নে বিজেপিক ছাপৰ্ট কৰিব? সময়ত কৰিম আৰু। সময়ত কৰিব, এতিয়া নকয়? এতিয়া নকয়। আন এগৰাকী আছে, বাইদেউ কেনেকুৱা? ভালে আছে। ভালে। কি ল'লে? এইটো কঁঠাল ল'লো। কঁঠাল ল'লে, কঁঠালৰ মুচি খাবৰ কাৰণে? খাবৰ কাৰণে। নিৰ্বাচন আহিছে, নিৰ্বাচন নিৰ্বাচন লাগিছে নেকি? লাগিছে, লাগিছে। এইবাৰ কাৰ পাল্লাখন বেছি ভাৰী হ'ব নিচিনা লাগিছে? এইবাৰ আমাৰ ৰানিং চৰকাৰ বিজেপি চৰকাৰে পাল্লাটো ভাৰীয়ে আছে, ভাৰী হৈ আছে, আৰু ভাৰী আছে, আৰু ভাৰী হ'ব। কিয়? যথেষ্ট উন্নয়নৰ কাম আমি দেখিছোঁ। কি উন্নয়ন কৰিছে বোকাখাটত? কি উন্নয়ন কৰিছে? নহয়, মহিলাবিলাকে অৰুণোদয় পাইছে, আৰু মেডিকেল সুবিধা পাইছে, ঘৰ পাইছে, ৰাস্তাবিলাক ধুনীয়া হৈছে। আমাৰ মেইন লাগে ৰাস্তা, ৰাস্তা প্ৰতিখন ৰাস্তা এতিয়া ধুনীয়া হৈছে, আৰু প্ৰতিগৰাকী মহিলা এতিয়া আত্মসহায়ক গোটৰ পৰা পাইছে, অৰুণোদয়ৰ পৰা পাইছে, তেনেকৈ। আপুনি কি পাইছে? মই পাইছোঁ আৰু কিবা কিবি, অৰুণোদয় এপ্লাই কৰিছোঁ আৰু। আগতে পাইছিলে? নাই পোৱা, মোৰ আগৰ চৰকাৰ পোৱা নাছিলে, এতিয়া পাইছে। নহয় নহয়, মোৰ কাৰ্ড নাছিলে, এবাৰ মোৰ কাৰ্ড আহিলে, এবাৰ কৰিছোঁ আৰু, পাম বুলি ভাবিছোঁ। যাৰ কাৰণে মানে বিজেপি যাব লাগে আৰু পাব লাগে, আৰু পাব লাগে, ভাল হ'ব লাগে। বিশেষকৈ যোন চৰকাৰ আহিলেও আমাৰ আমাৰ কি বিচাৰে? আপুনি প্ৰাৰ্থীসকলৰ পৰা কি বিচাৰে? উন্নয়ন বিচাৰোঁ, আৰু উন্নয়ন বিচাৰোঁ, শান্তি বিচাৰোঁ। যিখিনি হাল্লা হুল্লা, যিখিনি ছোৱালীবিলাক নাৰীবিলাক যিখিনি আগলৈ গ'লে অসুবিধা, যাতে ক'তো নহওক, পঢ়িবলৈ গ'লেও অসুবিধা নহওক, ৰাতি বিয়লি ওলালেও অসুবিধা নহওক। এতিয়া নাৰী সুৰক্ষিত হৈছে বুলি ভাবেনে?
আগতকেতো সুরক্ষিতই আছে আগতকে সুরক্ষিত ধন্যবাদ জ্ঞাপন কৰিছো নারী সকলৰ সুরক্ষা লাগে এগৰাকী মহিলা গুৰুত্বপূৰ্ণ এটা বিষয় উত্থাপন কৰিছে নারী সকলৰ সুরক্ষা লাগে আৰু পূৰ্বৰ চৰকাৰ দিনত কৈ এই চৰকাৰখন বা শাসকীয় পক্ষৰ দিনত নারীৰ সুরক্ষা বৃদ্ধি পাইছে নারীৰ সুরক্ষা সবল হৈছে তেওঁ মন্তব্য কৰিছে হেয়া যাৰ বাবে তেওঁ কৈছে যে আমি বিজেপিক ভোটদান কৰিম বা শাসকীয় পক্ষক আমি ভোটদান কৰিম বুলি তেওঁ স্পষ্টভাৱে মন্তব্য কৰিছে দাদা কি আনিলে পাচলিৰ দাম কেনেকুৱা বহা নাই নেকি নেমু খাইছে নাই নেমু দাম বাঢ়িছে নহৰু খাইছে দাম বাঢ়িছে নাই দাম বাঢ়িছে নহৰুটো 300 টকা 250 টকা কাজি নেমু এতিয়া কেইটকাকে কিনিছে কাজি নেমু যোৰা 20 টকা মানুহৰ হাতত পইচা নাই এতিয়া সেইখিনি মানে চৰকাৰে কৰিব লাগে এইবাৰ কি ভাবে কাৰ পাল্লাখন বেছি ভাৰী হ'ব যেন লাগে পাল্লাখন এতিয়া আমাৰ আপাৰ আসামফালে এতিয়া কি হয় লাগি আছে তিনিচুকীয়া ডিব্ৰুগড়ত কোনফালে কি হয় এতিয়া তেওঁলোকে যাৰ উপযুক্ত মানে তেখেতক দিব আৰু আজিকালিতো জনসাধাৰণ মানুহ চবেই জানে যাক কাক উঠাব লাগে সেইটো তেওঁলোকে সকলোৱে জানে তেওঁলোকে চাই পেলাই নিৰ্বাচন কৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আন লোকসকল আছে বহু লোক আছে আমি যিহেতু বজাৰৰ মাজভাগত আছোঁ গতিকে তেওঁলোকৰ মতামত গ্ৰহণ কৰিবলৈ আমি চেষ্টা কৰিছোঁ আনগৰাকী বাইদেউ আছে কি লৈছে বাইদেউ তামোল পাণ লৈছে তামোল পাণ লৈছে ঘৰৰ কাৰণে লৈছে চাগে নিৰ্বাচন আহিছে নিৰ্বাচন যেন লাগিছে নাই গাত লাগিছে বাৰু অলপ নিৰ্বাচনৰ বতাহটো লাগিছে কি ভাবে এবাৰ নিৰ্বাচনত কোন বেছি আগবাঢ়িব বুলি ভাবে তাৰ বিষয়ে মই ইমান নাজানো দে এনে বিজেপি কংগ্ৰেছ কোন বেছি আগবাঢ়িব যেন লাগিছে বিজেপি নিচিনাই লাগিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ কৈছে বিজেপি নিচিনাই লাগিছে বিজেপি প্ৰাৰ্থীগৰাকী আগবাঢ়িব যেন তেওঁৰ অনুভৱ হৈছে তেওঁৰ মনে কৈছে বজাৰ কৰিব আহিলে বিহুৰ বজাৰ নে এনেই নৰ্মেল বিহু বুলিয়ে বিহুৰ বজাৰ ইমান আগতীয়াকৈ কৰিছে আগতীয়াকৈ নহয় পালেহি আৰু বিহু পালেহিয়ে নিৰ্বাচন লাগিছে নে গাত বিহুটোতো লাগিছে বিহুটো প্ৰতিগৰাকী অসমীয়াৰে লাগে নিৰ্বাচন লাগিছে নে লাগিছে নিৰ্বাচন বস্তু যিহে দাম বাঢ়িছে এটা বজাৰ কৰিবলৈ আহিবলৈ যিহে দাম বাঢ়িছে দাম কমাই দিয়া নাই নেকি এফালে প্ৰভাৱ পেলাব নেকি বাৰু তেনেকে নাজানো ৰাইজে নখ জোকাৰিলে নৈবই এজনে যদি জানে আন দহজনেও জানিব চবে একলগ হলেহে এতিয়া এজনেতো ক'লে নহব এনেই আপোনাৰ মতে কি কৰিব লাগে কেনেকুৱা প্ৰাৰ্থীক আমি গাদীত বহুৱাব লাগে মানে কি কেনেকুৱা প্ৰাৰ্থীক বুলি নকওঁ যিখিনিয়ে মানে এনেকে আমাৰ এতিয়া ইমান বস্তু দাম হৈছে তেনেকুৱা হ'ব নালাগে আমাৰ চব বস্তুৰে দাম বাঢ়িছে এতিয়া মানে শাক চব্জি দালি কাপোৰৰ পৰা ধৰিলে চবৰে দাম বাঢ়িছে মানে তেনেকুৱা প্ৰাৰ্থী আমি নিবিচাৰোঁ মানে সাধাৰণ লোকৰ দুখ কষ্ট দুৰ্দশা যাতে বুজি পায় তেনেকুৱা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কেইগৰাকীমান যুৱতী আছে মই তেওঁলোকৰ ওচৰলৈ আহিব বিচাৰিম অকণমান বাইদেউ এইবাৰ কি ভাবে যুৱচামে বোকাখাটৰ যুৱচামে কি বুলি ভাবিছে কাক কেনেকুৱা প্ৰাৰ্থীক আমি জয়ী কৰাম বুলি ভাবিছে যোনে উন্নয়ন কৰিব তাকে ভোট দিম আৰু আগতকৈ উন্নয়ন এতিয়া হৈছেনে বোকাখাটত হৈছে আৰু যুৱচামে কি বিচাৰে কি আশা কৰে সেই প্ৰাৰ্থীগৰাকীৰ পৰা দাদা ব্যস্ত আছে তাৰ মাজতে অকণমান কথা পাতিব বিচাৰিম কি ক'ব যিহেতু নিৰ্বাচন আহি আছে সমান্তৰালভাৱে বিহু আহি আছে এবাৰ কেনেকুৱা বিহুৰ প্ৰস্তুতিৰ কথা নুসুধো আমাৰ বোকাখাটত আমি তেনেকুৱা বিশেষ প্ৰস্তুতি একো দেখা নাই বিহুৰ আগন্তুক বিহু আহি আছে তথাপিতো বিহুৰ ইমান নিৰ্বাচনৰ বতাহ ইমান ইয়াত বলা নাই এতিয়ালৈকে হয়তো প্ৰাৰ্থীকেইজনে আহিব নিশ্চয় সময় আছে এতিয়াও প্ৰাৰ্থীক দুগৰাকীকৈ প্ৰাৰ্থী কংগ্ৰেছ মহাজোঁট আৰু এফালে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী গতিকে দুয়োগৰাকী প্ৰাৰ্থীক আপোনালোকে বোকাখাট সমষ্টিত দেখিছেনে এতিয়ালৈকে আহিছে নিশ্চয় আমি ইয়াত বজাৰ পোৱা নাই আমি এইটো অঞ্চলত পোৱা নাই কিন্তু নিশ্চয় ঘূৰিছে কেনেকুৱা প্ৰাৰ্থী বিচাৰে এইবাৰ ৰাইজৰ কাম কৰা প্ৰাৰ্থী আমি বিচাৰোঁ কিন্তু এতিয়ালৈকে আমিতো তেনেকুৱা দেখা নাই কাম কৰা দেখা নাই এইকেইজনটো ইয়াৰ নাছিলে আমিতো দেখা নাই ইয়াত এইটো সমষ্টিত অহা নতুনকৈ আহিছে সেইটো কাৰণে ভাবিছোঁ যদি কাম কৰে তেতিয়া ভালেই হ'ব যদি কাম ভোটটো দিয়াৰ আগতে কেনেকৈ আপোনালোকে গম পাব যে এজনে কাম কৰিব এজনে নকৰে তেওঁলোকৰ পাৰ্ফৰ্মেঞ্চ আগৰ পাৰ্ফৰ্মেঞ্চ চাব লাগিব প্ৰথমৰ যিটো যেতিয়া তেওঁলোকে আগত আছিলে
তেওঁলোকে কেনেধৰণৰ কাম কৰিছিলে সেইখিনি আমি চাব লাগিব। তাৰপিছত ভোটদান কৰা হয়। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই সকল লোকৰ সাধাৰণ লোকৰ আমি মতামত ল'বলৈ চেষ্টা কৰিছোঁ। এনেকৈ এতিয়া নিৰ্বাচনৰ বতাহ বলিছে, নিৰ্বাচনৰ বতাহৰ সমান্তৰালভাৱে বিভিন্নজনৰ মাজত বিভিন্ন প্ৰতিক্ৰিয়ামুখৰ এক পৰিৱেশ সৃষ্টি হৈছে। যুৱতী আছে দুগৰাকীকৈ, কেনেকুৱা ভালনে? ভালে। ঘৰ ইয়াতেনে? ইয়াতে। কি পঢ়ি আছে চাগে আপুনি? মই বিএসচি কৰি আছোঁ। ভোটৰ তালিকাৰ নাম আহিলে নাই? মই একচুৱেলি এবাৰ নহ'ল যিহেতু, মানে এবাৰ নহ'ল, আশা আছিলে কিন্তু নহ'ল। বোকাখাটৰ যুৱ চামে কেনেকুৱা প্ৰাৰ্থীক বিচাৰে? যোনে ভাল কৰে আৰু যোনে ছ'চাইটিৰ বিষয়ে ভালকৈ ভাবে তেওঁকে দিব লাগে, সেইটোৱে মানে। ধন্যবাদ জ্ঞাপন কৰিছোঁ দাদা, আপোনাৰ লগত কথা পাতিম। বজাৰ কেনেকুৱা? বজাৰ মোটামুটি ভালে আৰু, দাম বাঢ়িছে। দাম আমাৰ একেদমেহে সদায়। তামোলৰ দাম বঢ়া নাই নেকি? আমাৰ তামোলৰ পোন কেনেকৈ? 500 টকা বিকে। মূৰত ধৰে নেকি এইটো তামোল? নধৰে। নিৰ্বাচনী বতাহ কেনেকুৱা লাগে? নিৰ্বাচনী বতাহটো চলিব এনেকৈ আৰু, কি হয় চাওঁ। এইবাৰ বোকাখাটৰ পৰা ৰাইজে, বোকাখাটৰ ৰাইজে কেনেকুৱা, মানে পদুমক আপোনাৰ আগবঢ়াম বুলি ভাবিছে, পদুম ফুল ফুলাম বুলি ভাবিছে নে হাতটো দাঙিম বুলি ভাবিছে? হাতটো কথা ক'ব, বৰ্তমান আমাৰ বোকাখাটত দেখিছোঁ বিজেপিহে মানে পদুম ফুল ফুলাৰ সম্ভাৱনা আছে। কি ক'ব, নিৰ্বাচন আহি আছে আগত, কি দেখিছে এইবাৰ বোকাখাটত? তথাপিতো এনেই অনুমানটো কেনে লাগিছে, মানে কোনখন পাল্লা বেছি ভাৰী হ'ব লাগিছে, বিজেপি মিত্ৰজোঁট নে কংগ্ৰেছ মহাজোঁট? বিজেপিয়ে হ'ব যেন লাগিছে। এগৰাকী ব্যৱসায়ী আছে অকণমান দাদা, নিৰ্বাচন আহি আছে, কি দেখিছে এইবাৰ বোকা? বিজেপি দৌৰি আছে, আগত দৌৰি আছে বিজেপি, চেণ্ট্ৰেলত বিজেপি, অসমত বিজেপি, তেতিয়াহ'লেতো ভাল হৈ আছে, কামবিলাকতো ভাল হৈ আছে ন? হয়, সেইটো কাৰণে এইবাৰ কাজিৰঙা সমষ্টি, লোকসভা সমষ্টিটো বিজেপি যাব একদম হাতাং, মানে বোকাখাটৰ ৰাইজে বিজেপিক বিচাৰিছে গেৰাণ্টি, গেৰাণ্টি। ধন্যবাদ জ্ঞাপন কৰিছো। তেওঁ গেৰাণ্টি দিছে, তেওঁ কৈছে যে আমি গেৰাণ্টি দিছো বিজেপি যাব, বিজেপি প্ৰাৰ্থীগৰাকী জয়ী হ'ব, তেওঁ সেই মন্তব্য কৰা পৰিলক্ষিত হৈছে। বাকী আপোনাৰ ওচৰলৈ আহিম, কেনেকুৱা বজাৰ কেনেকুৱা চলিছে? ঠাণ্ডা চলি আছে। কিয় ইমান ঠাণ্ডা বুলি? মানুহেই নাই বজাৰত। আপুনিতো ইয়াৰে, কেনেকুৱা দেখিছে এইবাৰ বিধান লোকসভা নিৰ্বাচনত কি হ'ব বুলি ভাবিছে? হ'ব আৰু, আগৰটো যি আছে সেইটোৱে হ'ব আমাৰ, মানে আগত এতিয়া যি চলি আছে সেয়াই চলিব, সেয়াই চলিব আৰু। আপোনালোকৰ একো অভাৱ অভিযোগ নাই নেকি, একো আপোনালোকৰ সমস্যা নাই নেকি? সমস্যা হৈ হৈয়ে হৈ গ'ল আৰু, পালোঁ আৰু যি পোৱাটো, যি পাব লাগিছিলে পালে, যি পাব লাগিছিলে পালোঁ, সমস্যা এতিয়া নাই, তেনেদৰে এগৰাকী লোকে মন্তব্য কৰিছে। বাকী বিভিন্ন লোক আছে, আমি সেই লোকসকলৰ মতামত ইতিমধ্যে সংগ্ৰহ কৰিছোঁ, বিভিন্নজনৰ বিভিন্ন মতামত। কোনোবাই যদি কৈছে কংগ্ৰেছ জয়ী হ'ব, কোনোবাই কৈছে বিজেপি জয়ী হ'ব, কিন্তু আগন্তুক দিনত প্ৰকৃততে কোন জয়ী হ'ব সেয়া কিন্তু লক্ষণীয় হ'ব। আহক আমি আন এখন বজাৰলৈ যাওঁ আৰু সেই লোকসকলৰ মতামত আমি সংগ্ৰহ কৰোঁ। গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। প্রাক্তন মন্ত্রী চন্দন ব্রহ্ময়, এই ঘোষণা একালের শত্রু তথা কোকরাঝারের ইউপিপিএলের প্রার্থী জয়ন্ত বসুমতারীর। কথোপকথন চলি আছে আৰু তেখেতেও আগ্ৰহ প্ৰকাশ কৰিছে, কিন্তু 8 তাৰিখে তেখেতে আহিলে ভাল আৰু আমি ৱেলকাম জনাওঁ নিশ্চয়কৈ। চন্দন ব্ৰহ্মৰ যোগদানে বিপিএফক দুৰ্বল কৰিব বুলিও ঘোষণা ইউপিপিএলৰ প্ৰাৰ্থীগৰাকীৰ, যাৰ পৰিণতিত 70% লোকৰ ভোটেৰে কোকৰাঝাৰ সমষ্টিত জয়ী হ'ব বুলি ভৱিষ্যতবাণী জয়ন্ত বসুমতাৰীৰ। যোগদান কৰাৰ লগে লগে এজন হ'লেও আমাৰ নম্বৰটো বাঢ়িব আৰু তেনেকেই হয়তো তেখেতে যদি অহাৰ লগে লগে, আজি তাকে আমি দেখিছো যে বিপিএফৰ যিখিনি শক্তি, এই শক্তি নিশ্চয়কৈ লাভ হ'ব।
বোকাখাত সমষ্টি। আমি বোকাখাত সমষ্টিত যেহেতু এই মুহূর্তে আছো, বোকাখাত বিধানসভা সমষ্টিত, আৰু বোকাখাত বিধানসভা সমষ্টিত এই মুহূর্তত নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ অনুষ্ঠান টমটমত ঘুরে রাজনীতির চকা। আৰু এই মুহূর্তত বোকাখাত চহৰৰ মাজভাগৰ গজৰাজ হোটেলত এই মুহূর্তে আমি উপস্থিত আছো। কলপাতৰ যে পুৰিটো ইয়াত পায় ইমান বিখ্যাত, কিয় পুৰা অসমত বিখ্যাত আপোনাৰ? কিয় মানে কি কাৰণে বিখ্যাত? তাৰমানে এইটো পৰম্পৰা এটা বোকাখাটৰ। আলু চব্জি, নহৰু, পিঁয়াজ, মিঠাতেল নিদিয়াকে পৰম্পৰা হয়, ৰাইজে খাই ভাল পায়। কি ক'ব, নিৰ্বাচনৰ বতাহ কেনেকুৱা দেখিছে? নিৰ্বাচনৰ বতাহ মানেতো নিৰ্বাচন তেনেকে চলিব। আমি এতিয়া কথাটো হ'ল কি, বৰ্তমান আমাৰ সমস্যাবিলাক যিমানবিলাক আছে ন, মূল্যবৃদ্ধিকে আদি কৰি চব সমস্যাৰ যিসকলে সমাধান দিব পাৰে বুলি ভাবোঁ তেখেতসকলে আমি নিশ্চয় এতিয়া আমি দলতকৈ কিন্তু প্ৰাৰ্থীক গুৰুত্ব দিম। মোৰ ফালৰ পৰা মই সেইটোৱে ক'লোঁ যে দল উদ্ধত থাকক কথা নাই, কিন্তু আমি প্ৰাৰ্থীজন যাতে আমাৰ উপযুক্ত প্ৰাৰ্থী পঠাব পাৰোঁ আমি তাৰ ওপৰতে গুৰুত্ব দিম। গোলাঘাটত পূৰ্বৰ চৰকাৰৰ দিনত আৰু এই চৰকাৰৰ দিনত উন্নয়নৰ যি ধাৰা গতি সেইটো কেনেকুৱা দেখিছে? উন্নয়নটো ন' ডাউট হৈছে, আৰু উন্নয়ন আপোনাৰ দেখাকেতো আমি বহুত উন্নয়ন দেখিছোঁ, কিন্তু তাৰ সামান্তৰালভাৱে আমাৰ ডে টু ডে লাইফত কিছুমান এনেকুৱা সমস্যা হৈ আছে, সেই সমস্যাবিলাকতো কোনো মাত মতা নাই। ক'ত ঘৰ? আমি তেজপুৰৰ পৰা আহিছোঁ। অঁ, কেনেকুৱা খবৰ? হা, খবৰ কেনেকুৱা? ভাল আছে। এনেই ফুৰিবলৈ নে কি? নহয়, আমাৰ মামাৰ ঘৰ। মামাৰ ঘৰত আহিছে? হয়। বতাহ ৰাজনীতি চলি আছে, কেম্পেইনিং চলি আছে। কাৰ প্ৰভাৱ বেছি দেখি? বিজেপি, বিজেপিৰ হয়। চৌদিশে কেৱল বিজেপি আৰু বিজেপি, বিজেপিৰ কেৱল গুণগান শুনিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ মুখত। নিৰ্বাচনৰ বতাহ কেনেকুৱা এবাৰ? নিৰ্বাচনৰ বতাহটোতো এতিয়া ধৰক সেই সময় চাই লওঁ ঢৌটো কোনফালে যায়, নহয় জানো? জাজমেণ্ট, মইতো জাজমেণ্ট ভোটেই দিম আৰু। এতিয়া নিৰ্বাচনৰ কথা যদি আমি সোধোঁ, এইবাৰ বঁটাটো কাৰ বেছি বলা দেখি? বিজেপিটো গতানুগতিক বেছি বলা দেখিয়ে আছোঁ, কিন্তু ইয়াত আমাৰ হাৱাটো ইমান বলা নাই, যিটো দলৰ প্ৰাৰ্থীয়ে হওক ইমান বেছি দেখা নাই। দেখা নাই। এবাৰ আপোনাৰ মতে কোনটো দলৰ প্ৰাৰ্থী বেছি আগবঢ়াটো সম্ভাৱনা আছে? বিজেপি দলে মানে আগবাঢ়িব ইয়াত। চবৰে মুখত যে কেৱল বিজেপি বিজেপি, কিয় মানে? কিয়টো ক'ব নোৱাৰিম, কিয়টো ক'ব নোৱাৰিম, কিন্তু গৈ আছে। হয়তো মানে দুখীয়া শ্ৰেণীক মানে সাহাৰ্য, এইখিনি আঁচনি, বিভিন্ন ধৰণৰ আঁচনি কিছুমান লৈছে যে সেই আঁচনিখিনিয়ে মানে আগবঢ়াই নিয়াত সহায় কৰিছে। কিয়টো তেওঁ ক'ব নোৱাৰে, কিন্তু বিভিন্ন আঁচনি, বিভিন্ন আঁচনিৰ জৰিয়তে সাধাৰণ লোকসকল উপকৃত হৈছে, তাৰ বাবে প্ৰতিগৰাকী লোকৰ মাজত বিজেপিৰ গুণগান শুনিবলৈ পোৱা গৈছে। আমি পুৰি খাম, আমি পুৰি খাম, পেৰা খাম, আমাক দিব লাগিব, আমি পুৰি আৰু পেৰাৰ সোৱাদ ল'ম। কিন্তু তাৰ পূৰ্বে আমি আন বহু লোক আছে, তেওঁলোকৰ আমি মতামত লওঁ। ফাৰ্মাচীখনত বিভিন্ন গ্ৰাহকৰ ভিৰ আছে, তেওঁলোকৰ আমি মতামত ল'বলৈ চেষ্টা কৰিম, তেওঁলোকৰ মনে কি কয়, তেওঁলোকৰ এইবাৰৰ যি ভোট, বহুমূলীয়া যিটো ভোট, সেই ভোটটো কাৰ পক্ষত যায়, তেওঁলোকৰ পৰা মতামত ল'বলৈ চেষ্টা কৰিম। নিৰ্বাচনটো আহিছে, ভোট দিব নাই? দিব, ভোট দিলে কি হ'ব, কিন্তু দৰকাৰী বস্তুটো আমি নাপাওঁৱে নহয়। কিয় নাপায়, কিয় নাপাওঁ এইটো ক'ব নোৱাৰো, কিন্তু ঘূৰাটো মই লগত বহুত ঘূৰিছোঁ। পেঞ্চন পায় নাই? আমাৰ বুঢ়াই পেঞ্চন পায়, মোৰ কাৰণে নহয় বাৰু, মোৰ ল'ৰাকেইটা আৰু বোৱাৰী পালেও হ'ল, এইটোৱে যে পোৱা নাই, সেইকাৰণে ভোটটোতো দিবলৈ মনে আছে। নিৰ্বাচনৰ বতাহ কেনেকুৱা? নিৰ্বাচনৰ বতাহ ঠিকে আছে। কি বুলি ভাবে এইবাৰ নিৰ্বাচনত? এইবাৰতো কামাখ্যা প্ৰসাদ আছে, আমাৰ ইয়াত জিকিবই আৰু, কাৰণ বিশেষ প্ৰতিদ্বন্দ্বী ভাল নাই। মেডিচিনৰ দামটোতো এতিয়া বহুত বেছি হৈছে, আগত 25 টকীয়া মেডিচিনটো এতিয়া 50 টকা হৈছে। চ' প্ৰথম কথা হ'ল কি, মদৰ দাম বঢ়াইছে আমাক ক'বলগীয়া নাই, তাত কাৰণ কি, ধনী মানুহবিলাকে একচুৱেলি মদ খায়, কিন্তু মেডিচিন আপোনাৰ এসাঁজ যদি ভাত নাখায় থাকিব পাৰে, কিন্তু মেডিচিন নাখালে থাকিব নোৱাৰে। কিন্তু এই চৰকাৰখনে এনেকুৱাকৈ দাম বৃদ্ধি কৰিছে, এই চৰকাৰখনৰ প্ৰতি একদম আমাৰ ঘৃণা ভাৱ পৰিছে। গতিকে আমি সাধাৰণ জনতা, আমি কাৰণ প্ৰেছাৰ টেবলেট খাবই লাগিব, কাৰণ টেবলেট মানে প্ৰত্যেকটো টেবলেটে আমাক দৰকাৰ আছে, কাৰণ কিয়নো আমি টেবলেট নোখোৱাকৈ আমি জীয়াই থাকিব নোৱাৰোঁ, কিন্তু ভাত নোখোৱাকৈ আমি জীয়াই থাকিব পাৰিম। গতিকে আমি এই চৰকাৰখনক এটাই কথা আমি ভাবিব পাৰিছোঁ যে এই জনসাধাৰণক মাধমাৰ দি তেখেতসকলে আমাক কুঙা কৰি পেলাইছে, কাৰণ মেডিচিনৰ দ্বাৰাই নহয় অন্যান্য বস্তুৰ দ্বাৰাও আমাক দাম কিছু বঢ়াই আমাক কুঙা কৰি পেলাইছে। গতিকে মেডিচিনৰ দামটো অতি শীঘ্ৰে এই চৰকাৰখনে কমাব বুলি হ্ৰাস কৰিবলৈ আমি দাবী জনাইছোঁ। নিৰ্বাচন আহি আছে, নিৰ্বাচনত এই যিসমূহ মূল্য বৃদ্ধি, আপোনাৰ যিটো খং দেখিছোঁ, সেই খঙৰ কিবা প্ৰভাৱ পৰিবনে? চাওক, এটা কথা স্পষ্টকৈ আমি ক'ব বিচাৰোঁ যে
মেডিচিনৰ বুলি নহয় অন্যান্য দামৰ ফলতো আমি কি কয় এই চৰকাৰখনক আমি অইন জনসাধাৰণকো আমি জনাব বিচাৰিছোঁ যে এই আপোনালোকৰ বাৰ্তা দিয়ে যে এই চৰকাৰখনক ইতিমধ্যে আমাৰ এটা শিক্ষা দিব হ'ল, গতিকে আমি এই হেৰি আগন্তুক ইলেকশ্যনত তেখেতসকলক আমি শিক্ষা দিব লাগে বুলি মই অনুৰোধ জনাইছোঁ এই জনসাধাৰণক। ইতিমধ্যে কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত বোকাখাটৰ এই সমষ্টিত যিহেতু আমি বিভিন্ন লোকৰ সৈতে কথা পাতিছোঁ, বিভিন্ন লোকৰ আমি মতামত সংগ্ৰহ কৰিছোঁ, এইবাৰৰ লোকসভা নিৰ্বাচনত কোনে কাক জয় কৰাব বিচাৰে বা কোনে কোনগৰাকী প্ৰাৰ্থীক চুজ কৰিব আমি বিভিন্ন গৰাকীৰ মন্তব্য ইতিমধ্যে সংগ্ৰহ কৰিছোঁ। আমাৰ সৈতে আন বহু লোক আছে, আমি তেওঁলোকৰো মন্তব্য ল'ম। কোনে কাক বিচাৰে, এইবাৰ নিৰ্বাচনত কেনে প্ৰাৰ্থী জয় হোৱাটো বিচাৰে, আপোনাৰ ওচৰলৈ আহিছোঁ। নিৰ্বাচন আহিছে, নিৰ্বাচনত দুগৰাকী প্ৰাৰ্থী, এফালে বিজেপি মিত্ৰজোঁট আৰু আনফালে কংগ্ৰেছ মহাজোঁট, দুগৰাকীকৈ প্ৰাৰ্থী থিয় হৈছে, এগৰাকী মহিলা প্ৰাৰ্থী আৰু এগৰাকী কামাখ্যা প্ৰসাদ। তাছা, এতিয়া কথাটো হ'ল এইবাৰৰ নিৰ্বাচনত কোনগৰাকী প্ৰাৰ্থীৰ পাল্লাখন বেছি ভাৰী হ'ব বুলি ভাবিছোঁ? সময়ে হওক, উপযুক্ত প্ৰাৰ্থী চাই আমি ভোট দিয়া যাব। এনেই আপোনাৰ ব্যক্তিগত কথা আমি নুসুধো, কিন্তু সমজুৱাভাৱে যি দৃশ্য দেখিছে সেই তাৰ পৰা কি অনুমান কৰিব পাৰি? তাৰ পৰা অনুমান কৰিব এইটোৱে পাৰি, যিখিনি যিবিলাক বস্তুৰ দাম এতিয়া যিটো বাঢ়িছে, আমাৰ গাড়ীৰে মই গাড়ী অনাৰ হয় মানে গাড়ী যিটো প্ৰতি মানে বৃদ্ধি হৈছে দাম, আৰু সকলো বস্তুৰে মানে বৃদ্ধি হৈছে, গতিকে সেইটোলৈ চাই মানে আমি মানে উপযুক্ত প্ৰাৰ্থী চাইহে দিয়া হ'ব। কি ক'ব, নিৰ্বাচন আহিছে, আকাশলংঘী মূল্য বৃদ্ধি, শেহতীয়াকৈ দৰৱৰ মূল্য বৃদ্ধি, তাৰ মাজতে নিৰ্বাচন, বাকী বেলেগ নাজানো। কাজিৰঙা সমষ্টি তাছা যাব যেন লাগিছোঁ। কিয় যাব যেন লাগিছে? সামগ্ৰিক যিটো তাছাটোতো এটা বেলেগ বেলেগ এটা সমষ্টিৰ পৰা আহিছে, বেলেগ সমষ্টি আছিলে, বেলেগৰ পৰা বেলেগ এটা, আমাৰ কি বুলি কয় এইটো, আমাৰ বেলেগ বেলেগ দলত বুলি নহয় বা বেলেগ হেৰি বুলি নহয়, মই এজন জনসাধাৰণ হিচাপে কৈছোঁ, বেলেগৰ পৰা বুলি নহয়, কিন্তু ভাৰতবৰ্ষত যৰ পৰা তাৰ পৰা খেলিব পাৰে, আমাৰ অসমৰ মানুহ হয়তো খেলিব পাৰে, একো আপত্তি নাই, কিন্তু আমাক পাৰ্চনেল যিটো ডেভেলপ হ'ব লাগে সেইটো নহয়, আমাক সামগ্ৰিকভাৱে যিটো হ'ব লাগে, সমাজৰ যিটো আমাৰ উন্নতি হ'ব লাগে সেইটো হৈছে, কিন্তু পূৰা দেখিছোঁ ৰাস্তা হৈছে, পদূলি হৈছে, মানুহে আঁচনিবিলাক যিমান পাইছে এইবিলাক অৰুণোদয় পাইছে, কিবা পাইছে, আমাৰ গেছ পাইছে, কিবা পাইছে, এইবিলাক চাই পেলাইতো পূৰা যাব যেন লাগে মানে, মই সেইটো কৈছোঁ। কংগ্ৰেছৰ পাৰ্থীগৰাকীক দেখিছেনে? এই আপোনালোকে মই বেলেগ টাইপৰ কুৱেশ্যন থাকে, হেৰি হয় এই আকাশীলতা আপোনালোকে চিনি পায় নাই? আকাশীলতাই কোনো শিপা নাই, তলত কোনো নাই, ওপৰত গৈ নাই, মাজত এনেই কেইজনমান মানুহ ঘূৰি থাকিলে কেনেকৈ হ'ব? সিহঁতে ইমান যদি কংগ্ৰেছে যদি ক'ব বিচাৰিছে, প্ৰধানমন্ত্ৰী কোন হ'ব নামটোকে আজিলৈকে কৈ দিয়ে, আজি তাত প্ৰধানমন্ত্ৰী কোন হ'ব সেইটোকে কৈ দিয়কচোন, বাকী চব পিছত দেখা যাব কোন জিকিব কোন জিকিব সেইটোকে কৈ দিয়ক। এইগৰাকী ব্যক্তিয়ে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক তুলনা কৰিছে আকাশীলতাৰ লগত, আৰু তেওঁক মন্তব্য কৰিছে যে এইবাৰৰ এই যি নিৰ্বাচন, এই নিৰ্বাচনত বোকাখাট এই বিধানসভা সমষ্টিৰ লোকসকলেও কামাখ্যা প্ৰসাদ তাছাক ভোট প্ৰদান কৰিব, কামাখ্যা প্ৰসাদ তাছা জয় হোৱাটো পূৰ্ণ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। গতিকে এতিয়া কথাটো হৈছে যে নিৰ্বাচনৰ বতৰ চমু চাপিলে, মাত্ৰ মাজত কেইটামান দিন আৰু তাৰপিছতেই লোকসভা নিৰ্বাচন, আৰু লোকসভা নিৰ্বাচনৰ এই সময়ছোৱাত নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে আমি প্ৰতিগৰাকী লোকৰ মতামত লৈছোঁ, তেওঁলোকে কি কয়, তেওঁলোকৰ মনৰ কথা লৈছোঁ, তেওঁলোকৰ কিবা ক্ষোভ আছে নেকি, তেওঁলোকৰ খং আছে নেকি, কোনো প্ৰাৰ্থীৰ ওপৰত, কোনো পাৰ্টীৰ ওপৰত তেওঁলোকৰ কিবা ক'ব লগা আছে নেকি, মুকলিকৈ আমি তেওঁলোকৰ মন্তব্য সংগ্ৰহ কৰিছোঁ। আৰু ইয়াৰ পৰা দেখিবলৈ পোৱা গৈছে বিভিন্নজনৰ বিভিন্ন মতামত, বিভিন্নজনৰ বিভিন্ন ক্ষোভ এতিয়া বহিঃপ্ৰকাশ ঘটিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাৰ সন্মুখত। ইয়াৰ পিছত আমি পুনৰ অহা কাইলৈ আন কেইবাটাও সমষ্টিৰ লোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ মনৰ বতৰা ল'ম, তেওঁলোকৰ অভাৱ অভিযোগ শুনিম, কিন্তু আজিৰ বাবে বা এতিয়া এই অনুষ্ঠানটোৰ পৰা মই অসীম দত্তই বিদায় লৈছোঁ। চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট আৰু চাই থাকিব নিৰ্বাচন কেন্দ্ৰিক এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা।